नमस्कार এই মুহূৰ্তত আন এটা খুবই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো। অবৈধ ঘোষণা কৰা দুই বিদেশী নাগৰিক এবাৰ আৰক্ষীৰ জালত পৰিছে আৰু ইবিনে সবিশেষ তথ্য এই মুহূৰ্তত আই বিতৰ দৰ্শকসকলৰ বাবে লৈ আহিছো যে বিদেশী ঘোষণা কৰা দুগৰাকী নাগৰিকক আৰক্ষীয়ে অবশেষত কৰায়ত্ত কৰিছে। সবিশেষ তাই বিতৰ দৰ্শকসকলৰ বাবে লৈ আহিছো। দলগত দুই বিদেশী নাগৰিকক আটক কৰিছে এবাৰ আৰক্ষীয়ে। বহুদিন ধৰি পলাতক হৈ আছিল দুই বিদেশী নাগৰিক আৰু অবৈধ ঘোষণা কৰা হৈছিল এই বিদেশী নাগৰিকক কেইজন। আদালতে অবৈধ বিদেশী বুলি ঘোষণা কৰিছিল দুই ব্যক্তি। বহুদিন ধৰি পলাতক আছিল, অৱশেষত আৰক্ষীৰ জালত পৰিছে। আৰক্ষীয়ে দলগাঁও বিলপাৰ গাঁৱৰ পৰা আটক কৰিছে এই লোক দুজনক। লোক দুজন আজাৰ আলী আৰু আলেকজাণ্ডাৰ নেছা। আজাৰ আৰু আলেকজানক আৰক্ষীয়ে কৰায়ত্ত কৰিছে আৰু দুয়োকে আৰক্ষীয়ে তেজপুৰ ডিটেনশ্যন কেম্পলৈ প্ৰেৰণ কৰিছে বুলি আমি তথ্য লাভ কৰিছোঁ। আমি দৃশ্যাংশ দেখুৱাইছোঁ। এই মুহূৰ্তত আলেকজান আৰু আন এগৰাকী বিদেশী বুলি চিনাক্ত কৰা ব্যক্তিক আৰক্ষীয়ে কৰায়ত্ত কৰিছে। দলগাঁৱত দুই বিদেশী নাগৰিকক আটক কৰিছে দলগাঁও আৰক্ষীয়ে। তেওঁলোকৰ পৰা জব্দ কৰা হৈছে নথি পত্ৰ, বিদেশী বুলি আদালতে অবৈধ বিদেশী বুলি ঘোষণা কৰিছে। দলগাঁও বিলপাৰ গাঁৱৰ পৰা এই লোক দুজনক আটক কৰিছে। লোক দুজন হৈছে আজাৰ আলী আৰু আলেকজাণ্ডাৰ নেছা। এই দুগৰাকীক আৰক্ষীয়ে কৰায়ত্ত কৰি তেজপুৰ ডিটেনশ্যন কেম্পলৈ প্ৰেৰণ কৰিছে। তেওঁলোকে যিসমূহ তথ্য লৈ আছে, তথ্যবাদী লৈ আছে, নথি পত্ৰ লৈ আছে, সেই নথি পত্ৰসমূহ ভাৰতৰ নথি পত্ৰ যেন নথি পত্ৰ তেওঁলোকৰ হাতত পোৱা গৈছে, কিন্তু আদালতে বিদেশী বুলি তেওঁলোকক ঘোষণা কৰিছিল বুলি আমি তথ্য লাভ কৰিছোঁ। আমাৰ এটা মন্তব্য আছে, কেওঁ আগবাঢ়ে ডিক্লেয়াৰ হোৱা ফৰেনাৰ দুজন আটক কৰা হয়। নাম আলেকজাণ্ডাৰ নেছা, গাঁও বিলপাৰ থানা দলগাঁও, আৰু এজন হৈছে আজাদ আলী আৰু দেউতাৰ নাম হৈছে বাহালুদ্দিন, তেওঁৰ ঘৰো বিলপাৰ। তেখেতৰ দুজনক যোৱা কালি ধৰি অনা হয়, কোৰ্টে ফৰেনাৰ ডিক্লেয়াৰ হিচাপে কৰিছে আৰু আজি তেওঁলোকক ডিটেনশ্যন কেম্পলৈ ফৰৱাৰ্ড কৰা হয়।